বজাৰলৈ আহি গ'ল চাৰ্জ নকৰা আৰু এম বিশেষ নোহোৱা মোবাইল ফোন। ইলন মাস্কৰ টেছলা পাই ফোন চাৰ্জ কৰাৰ প্ৰয়োজন নাই, এম বিৰ প্ৰয়োজন নাই। টেছলা আনিলে নতুন স্মাৰ্টফোন, চাৰ্জ দিব নালাগে, সমগ্ৰ বিশ্বতে ইণ্টাৰনেট থাকিব। এইটোৰে পৰা আৰু এম বি শেষ নহয়, লগতে চাৰ্জ শেষ নহয় ফোনৰ। অতি শীঘ্ৰেই বজাৰলৈ আহি আছে ইলন মাস্কৰ টেছলা পাই মোবাইল ফোন। ইলন মাস্কৰ কোম্পানী টেছলাই বজাৰত মুকলি কৰিবলৈ ওলাইছে তেওঁলোকৰ প্ৰথমটো স্মাৰ্টফোন। মডেল পা টেছলা ফোনক লৈ বহু জল্পনা কল্পনাৰ সৃষ্টি হৈছে, যদিও এই আলোচনা বহু আগৰ। টেছলাৰ এই ফোনত থাকিব ছ'লাৰ চাৰ্জিং ছিষ্টেম, ইয়াৰ উপৰিও ছেটেলাইটৰ জৰিয়তে বিশ্বৰ যিকোনো ঠাইতে নিৰৱচ্ছিন্ন ইণ্টাৰনেট চলিব। জনা গৈছে যে টেছলা ফোনত নিউৰলিংকৰ সুবিধা আছে। নিউৰলিংক হৈছে এনে প্ৰযুক্তি যিয়ে মানুহৰ মগজুক সংযোগ কৰাটো সম্ভৱ কৰি তুলিব। টেছলাৰ স্মাৰ্টফোনটোৰ চিন্তাধাৰা চালিত হ'ব, অৰ্থাৎ ফোনটোৱে আপোনাৰ চিন্তা অনুসৰি কাম কৰিব, আনকি স্পৰ্শ নকৰাকৈও। ফোনটোত কোৱাড লেভেল 6.5 ইঞ্চিৰ স্ক্ৰীনো থাকিব পাৰে। পাৰফৰ্মেন্সৰ ক্ষেত্ৰত ফোনটো স্নেপড্ৰেগন 898 প্ৰচেছৰ থাকিব। এই প্ৰচেছটো এটা 2 TB সংৰক্ষণ কেপাচিটিৰ সৈতে জোৰ কৰা হ'ব। 5G প্ৰযুক্তিৰ সৈতে ছেটেলাইট ফোন হ'ব অন্যতম আশ্ৰয়, অৰ্থাৎ মহাকাশত উপগ্ৰহৰ জৰিয়তে ইণ্টাৰনেট ব্যৱহাৰ কৰিব পাৰিব। ছেটেলাইট ফোনটোৰ আটাইতকৈ ডাঙৰ সুবিধাটো হ'ল ইয়াৰ নেটৱৰ্কৰ বাবে কোনো স্থানৰ বৈষম্য নাই। বিশ্বৰ অতি দুৰ্গম স্থানতো ই কাৰ্যক্ষম হ'ব। মাস্কৰ চলি থকা প্ৰজেক্ট ষ্টাৰলিংকে সেই মঞ্চ নিৰ্মাণ কৰি আছে। এতিয়া সেই প্লেটফৰ্ম ব্যৱহাৰ কৰিবলৈ উপযুক্ত ডিভাইচ হিচাপে স্মাৰ্টফোন পাই যোগ কৰিব পৰা যাব। জনা গৈছে যে এই ফোনটোৰ পিছফালে 4 লেন্সৰ 108 মেগাপিক্সেলৰ কেমেৰা থাকিব। এই ফোনটোৱে কোনো ধৰণৰ দীঘলীয়া এক্সপ'জাৰ নোহোৱাকৈ তৰাৰে ফৰা নিশাৰ আকাশৰ ফটো তুলিব পাৰে। ফোনটোৰ পিছফালে থকা ফটোক্ৰমিক আৱৰণৰ বাবে সূৰ্যৰ পোহৰৰ প্ৰভাৱত ৰং সলনি হ'ব। টেছলাৰ ছ'লাৰ পেনেল ব্যৱহাৰ কৰিও পাই ফোন চাৰ্জ কৰিব পাৰি। যদিও আনুষ্ঠানিক ঘোষণা কৰা হোৱা নাই, তথাপি উৰাবাতৰি শুনা গৈছে যে এই ফোনটোৰ দাম 800 পৰা $1200 ভিতৰত হ'ব পাৰে।